Hi everyone, আজি ভিডিওটো মই পাকঘৰৰ পৰা আৰম্ভ কৰিছো আৰু এতিয়া দুপৰীয়া 12 বাজিছে মই ইয়া বইলা মাংখ বনাব লৈছো আৰু এফালে ইয়া আদা নহৰু খুন্দি লৈছো আৰু পিয়াজ কাটি লৈছো এতিয়া গুটি মাংখখিনি ভালকৈ ধুই লোৱা পিছত ইয়াতে দিছো পিয়াজ আদা নহৰু আৰু দিছো অলপমান জলকীয়া গুড়ি ধনিয়া গুড়ি আৰু দিছো জিয়া গুড়ি গুটিখিনি এবাৰ ভালকৈ হানি লোৱাৰ পিছত ইয়াতে মই এতিয়া দিম হালধি অলপ আৰু দিম নিজৰ জোখমতে নিমখ তাৰপিছত মই ইয়াতে দিম তিনিটা কৈ কাটি লোৱা সৰু সৰুকৈ কাটি লোৱা আলু আৰু গোটেইখিনি এবাৰ ভালকৈ সানি লোৱাৰ পিছত মই আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম আৰু এতিয়া মই আহিলোঁ আগফালে এয়া গাড়ী ধুই আছে ইমনৰ দেউতাকে আৰু আমাৰ ইমনে ইয়াৰ দেউতাকে গাড়ী ধোৱা চাবলৈ আহিলে আৰু অলপ কিবা কাম আছিল কৰিলোঁ আৰু এতিয়া মানে আধা ঘণ্টামান হৈ গ'ল মই যাওঁ পাকঘৰলৈ মই কেৰাহীত তেল দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই এতিয়া দিছোঁ এটা পিঁয়াজ আৰু মই ইয়াত এতিয়া অলপো মছলা ব্যৱহাৰ নকৰোঁ আগতে দিয়া আছে মাংসখিনি আৰু পিঁয়াজখিনি সিজাৰ পিছত মই এতিয়া দিম ইয়াতে গোটেই মাংসখিনি আৰু এবাৰ ভালকৈ লৰাই লোৱাৰ পিছত অলপ সময় কাৰণে ঢাকন মাৰি ৰাখি দিম এতিয়া 5-10 মিনিটৰ পিছত মাংসখিনি পুনৰ এবাৰ লৰাই চাম আৰু এয়া দেখিছোঁ অলপ অলপ পানী ওলাইছে পিঠাত পানী অলপো ব্যৱহাৰ কৰা নাই এতিয়া মই ইয়াত দিম লোৱা কেঁচা জলকীয়া আৰু পুনৰ ভালকৈ লৰাই ঢাকন মাৰি ৰাখি দিম এয়া দেখিছেনে আলু প্ৰায় সিজিছে আৰু মাংস ৰেডি হৈ গৈছে এতিয়া খাব লাগে আৰু এয়া হৈছে আজি আমাৰ দুপৰীয়া আহাৰ গতিকে এতিয়া খাই লওঁ তাৰপিছত লগ পাই আছোঁ হেল্ল' ফ্ৰেণ্ডছ পুনৰবাৰ মোৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে মোৰো ভালেই আৰু এতিয়া ভাত পানী খাই বৈ আজৰি হ'লোঁ আপোনালোকক দেখালোঁ কি কি খালোঁ গতিকে আগলৈ আৰু ভিডিঅ'টো চাই থাকিব দেখাই থাকিম কি কি কৰোঁ আৰু গাড়ীৰ ভিতৰত আচলতে ক'তো নাযাওঁ ইমনৰ দেউতাকে ডিউটি যাব ওলাইছে আৰু ইমনে চিঞৰি থকাৰ কাৰণে তাক মই গাড়ীৰ ভিতৰতে অলপ সময়ৰ কাৰণে বহাই থৈছোঁ আৰু ইমনে আকৌ গাড়ীৰ পিছফালেও নবহে সেইটো এটা চিঞৰ আগফালে ড্ৰাইভাৰ ছিটতহে বহে এয়া দেখিছেনে গাড়ীত উঠিব পৰা হাঁহি আৰু এইফালে বেগ ভৰাই আছে আৰু ইমনে ভাবিছে আমি ক'ৰবাত যাম সেইকাৰণে তাৰ পূৰা ফূৰ্তি আৰু এয়া চাবি লগাইছে গাড়ীত ক'ৰবাত যাবলৈ আৰু কামটো কাৰণে দেউতাকে এনেই ওচৰতে এপাক ঘৰতে ফুৰাই আনিলোঁ সি গাড়ীৰ পৰা নানানো ফুৰা এপাক ঘূৰাই আনিবই লাগিব তাক সেইকাৰণে ওচৰতে এপাক তাক ঘূৰাই আনিব এতিয়া চব বস্তু পকাবলৈ লাগি যায় তাকে দেউতাকে কৈ আছে গুড মৰ্ণিং ফ্ৰেণ্ডছ কালি আচলতে ভিডিঅ'টো সম্পূৰ্ণ কৰা নহ'ল আৰু আজিৰ পৰা আকৌ আৰম্ভ কৰিছোঁ আজি পিছৰ দিনাখন হয় গতিকে আজি ভিডিঅ'টো আগলৈ চাই থাকিম এতিয়া মই বনাইছোঁ ইমনৰ কাৰণে ব্ৰেকফাষ্ট গাখীৰ গৰম কৰিছোঁ আৰু ইয়াতে মই এতিয়া দিম দুচামুচ অ'টছ আৰু লগত আপোনালোকে ইয়াত কল বা আপেলো দিব পাৰে মই আনকালে দিওঁ আজি দিয়া নাই আৰু অলপ সময় গিলাই লোৱাৰ পিছত ইয়াতে দিম মই অলপমান নিমখ ইচ্ছা কৰিলে আপোনালোকে চেনি বা মিচিও দিব পাৰে মই অলপমান নিমখ দিম আৰু এয়া উতল আহিছে ডাঠ হৈ আহিছে আমাৰ প্ৰায় ব্ৰেকফাষ্ট ৰেডি হৈ গৈছে আৰু এয়া হৈছে ইমনৰ কাৰণে আৰু এয়া হৈছে মোৰ কাৰণে লাল চাহ আৰু বিস্কুট ৰাতিপুৱা চাহ খাই লওঁ আৰু এতিয়া মই ৰেডি হৈছোঁ বিয়া এখন খাবলৈ তোলনী বিয়া এখন আছে গতিকে বিয়া খাই আহোঁ আৰু যদি পাৰোঁ আপোনালোকেও বিয়া ঘৰৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো চাই যাওক আৰু এতিয়া 2টা বাজিছে মই ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু এফালে ইমনো ওলাই বহি আছে গতিকে বিয়াখন খাই আহোঁগৈ বিয়া ঘৰ পালোহি সন্মুখত এটা গণেশৰ মূৰ্তি ৰাখিছে আৰু আজিকালি তোলনি বিয়াবিলাক বহুত ধুনীয়াকৈ পাতে পিছে ইয়াত বাহনো বহুত বেছি ভালকৈ ভিডিঅ' কৰি দেখুৱাব নোৱাৰিলোঁ অলপ অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ তাকে দেখুৱাইছোঁ আৰু সেইফালে দেখিছেনে আমাৰ কইনা বহি আছে
এয়া হৈছে আমাৰ কইনা লগত কোন চিনি পাইছে সবে আৰু কুকি ফ্ৰেণ্ড হয় তাই আৰু লগত এয়া আমাৰ ইমন ইমন বহুত ফুৰ্তি আৰু এতিয়া আমি বিয়া খাই ঘৰলৈ উভতি গৈছো সন্ধিয়া হ'ল 5:30 বাজিলে আৰু ভিডিওটো আজি ইমানতে হেক কৰিছো যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট কৰিব আৰু যদি ভিডিওটো প্ৰথম চাইছে প্লিজ সাবস্ক্রাইব কৰি দিব তেতিয়া হলে আজি ভিডিওটো ইমানতে হেক কৰিছো পুনৰ এটা নতুন ভিডিও লৈ লগ পাম বাই বাই